কৈছিলো নহয় দেখিছা কি বাবা এনো কেলে ঘূৰাই আনিলে জানো বাবা কেলে আপোনালোকক মই পঠিয়াই দিছিলো নহয় আকৌ কেলে আহিলে ইয়ালে একদম চেণ্ডেল পিন্ধি বোকা পানী সোমাই আহিলে ভিতৰলে কেলে যে চেণ্ডেল পিন্ধি নাহে জানে নাজানে বেয়া নাপাবা বোৱাৰী আমি সেই গাঁৱত সেই কেঁচা ঘৰত থকা যে গতিকে ভিতৰতো চেণ্ডেল পিন্ধি যাওঁ সেয়েহে ভুলতে চেণ্ডেলযোৰ পিন্ধি আহিলো এতিয়া বাহিৰত থৈ আহোঁগৈ বাৰু ৰবা ৰবা তুমি নালাগে ৰবা তোমাক যেতিয়া মই দিম দিয়া একো নহয় একো নহয় ৰবা মই থৈ আহোঁগৈ জেগাডোখৰ গোটেই লেতেৰা কৰি পেলালে দেখিলে মোৰ চেডোখৰ ঠিক আছে দিয়া মই মুচি দিম বাৰু কিবা কাপোৰ এখন আছে যদি আনি দিয়া কাপোৰ একো কাপোৰ নাই তই পিন্ধি থকা কাপোৰে মোচ মোৰ এই চাদৰখন আজি নতুনকৈ কিনি আনি পিন্ধি আহিছো তাতে কি হ'ল তোৰ এই চাদৰখনৰ দাম হলে হ'ব পাৰে খুব বেছি 200 টকা কিন্তু মোৰ এই টাইলছখনৰ দাম কিমান তই জান মোচ দেখিলে মোচ হ'ব দিয়া বোৱাৰী কি কৈছা তুমি হা এই নতুন চাদৰখনে তুমি কেলে বোকাবোৰ মচিছা উঠা কেলে মচিছা এখন নতুন চাদৰখনে হাই হাই নতুন চাদৰ কিমান টকা দি কিনিছিলি এখন হা বুঢ়া বোৱাৰী তুমি আমাক কিয় তেনেকে কৈছা বোৱাৰী আমিতো তোমাৰ ঘৰত একেবাৰে থাকিবলৈ অহা নাই আজি ৰাতিটোত বাৰ্থডে বুলি আজি লৰাই ফোন কৰাৰ বাবে তোমাৰ ঘৰলৈ আহিছিলো কথা ক'বলৈ আহিছে পঠিয়াইছিল না আকৌ কেলে ঘূৰি আহিছিলে কি হলো চাবন কোনে মাতি আনিলে জানো মই মাতি আনিছিলো মা দেউতাক আজি কেলে বেটা বাৰ্থডে নহয় জানো মই মাতিছিলো কথা ক'বলৈ আহিছে এইকেইটা আকৌ মানুহ আগত কেনেকে চিনাকি দিবা হা ইমান লেতেৰা বুলি আহিছে দেখা নাই কথা ক'বলৈ আহিছে হ'ব দিয়া আহিলে আৰু মানুহ আগত চিনাকি নিদিলে হৈছে যোৱা তেতিয়াহ'লে আমাৰ খালি ষ্ট'ৰটো থাকিবলৈ ঠিক কৰি দিয়াগে শুন আমি য'ত থাকিবলৈ দিছো ত'ত থাকিবি মানুহৰ আগতে কিন্তু ওলাই আহিবি শুন আমাৰ ষ্টেটাছৰ কথা আছে তহঁতক বাহিৰে ওলাবলৈ দি আমি চিনাকি দিব নোৱাৰো তহঁতক চিনাকি দি আমাৰ সন্মান নষ্ট কৰিব নোৱাৰো আহক মা আহক দেউতা এইফালে যাম আহক খাবা দেই আৰু কিবা কিবি লাগিলে আমাক কবা দেই মই আৰু এইবিলাক কিবা এটা লাগে নেকি তোমাক লাগিব নেকি নালাগে লাহে খোৱা গোপা আমি ক'ত বহিম কোন হয় এয়া আমাৰ গাঁৱৰ মানুহে এই পাৰ্টিত কাম কৰিবলৈ মাতিছিলো যাচোন যা তহঁতি পিছত খাবি যা অকণ পিছত খাবি এইফালে যা কোন আছ ইয়াত দেচোন খাবলৈ সেইফালে দি দে তুমি টাউনত কেলে মানুহ নাপালা এই গাঁৱৰ মানুহখিনি উঠাইছে কেনেকুৱা লেতেৰা গোন্ধাইছে ভাত খাবলৈ কিমান অশান্তি পাইছো তহঁতক কোনে মাতিলে ইয়ালে
তহঁতক ইয়াত থাকিবলৈ মনা কৰিছিলো নহয় ইমান ডাঙৰ ডাঙৰ মানুহে পাৰ্টি কৰি আছে দেখা নাই ঐ যা ইয়াৰ পৰা যা ওলাই যা বাহিৰলৈ ওলাই যাচোন বাহিৰলৈ ওলাই যা তহঁতক মই আহিবলৈ ইয়ালৈ হাক দিছিলো নে হা বেহেলে মোৰ বেগেনে খাবলৈ নোপোৱা যাত চব মানুহে খোৱা পাছত যি থাকে তাকে খাবি যা বেগেনে বাহিৰলৈ যা এই গাঁৱৰ মানুহ মাতিবই নালাগে তোমালোকে টাউনত অকমান মানুহ বিচাৰি নাপালা তোমালোকে যে তেনেকুৱা মানুহবোৰ মাতিছা মানুহবোৰ মাতিব নালাগে মই ভাত খাবই পৰা নাই গাঁৱৰ মানুহ বৰ লেতেৰা মানুহ একদম চাফ চিকুণ না তাহলে খোৱা নিচে না বলিব পাৰিলে আমি আমাক দিয়ক বুলি সেইটো হয় উপায় নাই বাহিৰলৈ তথাপিতো পঠিয়াই দিছো যক মানুহ আছে কিয়নো ভিতৰলৈ সোমাই আহে গাঁৱৰ মানুহবিলাকে বুজি নাপায় বুজিছেনে গাঁৱৰ মানুহে কি এইবোৰ খানা হেৰি পাব মূল বুজি পাব ভাত যেতিয়া খোৱা আৰু মানুহে যেতিয়া খোৱা মানুহ ইয়াত ভাল খানা খাবলৈ পাম বুলি আহিছে হয় মই আপোনাক কৈছিলো নহয় ছোৱালী আমাক ভাল নাপায় কিয় বাৰু অপমানিত হ'বলৈ আহিছিলে আপুনি বাৰু মইতো ভবা নাছিলো মতাৰ কাৰণে আহিছিলো সিহঁতি মই বোৱাৰীৰ কথাটো বাৰু বাদ দিলো কিন্তু তুমি দেখিছা আজি মোৰ নিজৰ পেটৰ সন্তান মোৰ ল'ৰাহে আজি মোক দেউতা বুলি পৰিচয় দিবলৈ টান পালে কাম কৰা মানুহ বুলি পৰিচয় দিছে আজি মোৰ কপাল ইয়াত যে অপমান হ'ব মই আগতে জানিছিলো সেইবাবে মই আপোনাক মানা কৰিছিলো আপুনি কিয় আহিছিলে ইয়ালৈ মোক মতাৰ কাৰণেহে আহিছিলো নহ'লেনো কিয় আহিলোহেঁতেন মই তোমালোকক বিচাৰি ফুৰিছো ব'লা ভাত খাবাগে নেখাও বোপাই আমি গাঁৱলীয়া মানুহ আমি বাৰী বন বুটলি খাই থকা মানুহ তহঁতে সেই টাউনীয়া খানা খালে আমাৰ পেটৰ অসুখ কৰিব নেখাও যা তই কৈ দিবি আমি ভাত নেখাও বুলি নহয় ককা ব'লা ভাত উলিয়াই থৈ দিছে ৰাতিপুৱাৰ পৰা আপুনি একোৱে খোৱা নাই ভাতৰ লগত এইবোৰ তেজ নধৰিব ব'লক যি পাইছো তাকে খাওঁগৈ মোৰ বৰ ভোক লাগিছে তোমাৰ ভোক লাগিছে মই গম পাইছো খা খাব নোপোৱা যাত চব তহঁতক মই সেই টাউনত যাবলৈ হাক দিছিলো নে বাহিৰলৈ কেলৈ গৈছিলি বাহিৰলৈ ভুল হ'ল বোৱাৰী আমাৰ ভুল হ'ল আৰু এনেকুৱা ভুল নকৰো বোৱাৰী নকৰো ভুল হ'ল কথা ক'বলৈ আহিছে খাব নোপোৱা যা চুবা নহবা চুবা গাল চুবা ন দেখিছা বুঢ়ী ইমানবোৰ মাছ মাংস আৰু কত যে কি উলিয়াইছে খানা কিন্তু আমাক দেখিছ এই খুদা নিমখ ভাতকেইটা দিছে কি যে কপাল মোৰ আহিছিলে নহয় ভিতৰৰ ঘৰত খাবলৈ খওঁ কেতিয়া খাবতো লাগিবই লৰা তোলাৰ পৰিণতি আজি পাইছো কিমান কষ্টৰে তাক মই ডাঙৰ দীঘল কৰিছিলো আজি এয়াই মোৰ কপাল ডাঙৰ দীঘল কৰিছিলো আজি এয়াই মোৰ কপাল